বি ব্রেকিং হয়, এটা ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত। আমি সকলো অসমবাসী ৰাইজে ভাবি আছিলোঁ যে ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত আত্মজা কৰিলে, ব্ৰহ্মপুত্ৰত জঁপিয়াই দিলে সমগ্ৰ অসমবাসী ৰাইজে। কিন্তু বহুতখিনি মানুহেই 50% মানুহে ভাবি আছে ব্ৰহ্মপুত্ৰত জাত দিলে বুলি, কিন্তু বহুতেই ভাবি আছিলে যে ৰমেন বৰুৱা এতিয়াও জীয়াই আছে। আৰু অৱশেষত আহিল ভাল খবৰ যে ৰমেন বৰুৱা এতিয়া উদ্ধাৰ হৈছে ক'ত, আপোনালোকে হয়তো থাম্বনেইল দেখি গম পাইছে। ৰমেন বৰুৱা উদ্ধাৰ হৈছে ব্ৰহ্মপুত্ৰ য'ত নামি গৈছিলে, য'ত জঁপিয়াইছিলে, যিডোখৰ জেগাত ৰমেন বৰুৱা আচলতে নিৰ্দেশ হৈছিলে বুলি লৈছিলে, তাৰপৰা বহুত কিলোমিটাৰ আঁতৰত ব্ৰহ্মপুত্ৰ পাৰৰ এটি সৰু জুগুৰিত ৰমেন বৰুৱা সন্ধান পোৱা গৈছে। গতিকে কোনে দেখিলে, কেনেকৈ গম পালে, সবিশেষ আপোনালোকে ভিডিঅ'টোত গম পাব। কিন্তু তাৰ আগতে যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোত, এটা লাইক কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব কৰি দিব। আচলতে আমি প্ৰথমৰ পৰাই কৈ আহিছিলোঁ, বিশেষকৈ মই কৈ আহিছিলোঁ বা বহুতেই বনাইছে ভিডিঅ', বহুতেই কৈছিলে যে ৰমেন বৰুৱা জীয়াই আছে। কাৰণ ৰমেন বৰুৱাৰ বিষয়ে বহুতো যিসকলে ৰমেন বৰুৱাৰ ওচৰৰ পৰা পাইছে, সেইসকলে সকলোৱে কৈছিলে যে ৰমেন বৰুৱাই কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে। হয়, সেইসকলে গম পাব কাৰণ ওচৰৰ পৰা পাইছে তেওঁ কেনেকুৱা ব্যক্তি। গতিকে ৰমেন বৰুৱাই আত্মহত্যা কৰিব নোৱাৰিল তেওঁলোকে কৈছিলে। আৰু যিহেতু ইমান দিন হৈ গ'ল, আজিলৈকেতো ব্ৰহ্মপুত্ৰত ক'তো আমি উটি অহা বা ক'তো কোনো ধৰণৰ ব্যক্তি আচলতে ৰমেন বৰুৱাক আচলতে একো ডেড বডি দেখা পোৱা নাই, সেয়া মাছমৰীয়াই হওক বা এন ডি আৰ এফ বাহিনীয়েও যি ধৰণৰ অভিযান চলাইছিলে তেওঁলোকেও উদ্ধাৰ কৰিব নোৱাৰিলে, বা ডেড বডিটো কোনো দেখা পোৱা নাই এতিয়ালৈকে, কোনো ধৰণৰ ডেড বডি ব্ৰহ্মপুত্ৰত উটি অহা কোনো দেখা পোৱা নাই। ৰমেন বৰুৱাৰ ডেড বডি আচলতে সেইটো কাৰণে বিশ্বাস কৰি মানে মানুহখিনিয়ে ভাবি লৈছে যে ৰমেন বৰুৱা জীয়াই আছে, কাৰণ ব্ৰহ্মপুত্ৰত এতিয়া যিহেতু বাঢ়নী পানী, বাৰিষা পানী কেতিয়াও তলত বা ক'ৰবাত আচলতে ৰমেন বৰুৱা ফচি বা ক'ৰবাত সোমাই নাথাকে, কাৰণ ৰমেন বৰুৱাৰ বাঢ়নী পানীয়ে বাৰিষা দিনটো আচলতে বহুত ব্ৰহ্মপুত্ৰৰ তলেদি যিটো আণ্ডাৰগ্ৰাউণ্ড যিটো গৈ থাকে তাত কেতিয়াও আচলতে ৰখি নাথাকে। আৰু অৱশেষত আহিছে এতিয়া এইটো ভাল খবৰ, গতিকে কোনে পালেগৈ তাত আপোনালোকে সকলোখিনি কথা এই ভিডিঅ'টোত গম পাব। গতিকে স্কিপ নকৰিব, প্ৰথমতে আপোনালোকক মই এটা অডিঅ' কলিং শুনাই ল'ব বিচাৰিছোঁ। কাৰণ আমি আগতেও আপোনালোকক কৈছিলোঁ যে ৰমেন বৰুৱা পিতৃয়েও আচলতে ঘৰৰ পৰা 5 বছৰ দিন বেলেগত গৈ লুকাই আছিলেগৈ, আৰু ঘৰৰ মানুহে ভাবিছিলে যে ৰমেন বৰুৱা পিতৃ আচলতে ক'ত গ'ল, ক'ত যাব পাৰে সেই সময়ত। আৰু তেওঁ উদ্ধাৰ হৈছিলেগৈ বিহাৰৰ কাটিহাৰা নামৰ এডোখৰ জেগাত, য'ত বেংকৰ আচলতে কিবা লেনদেন কৰোঁতে গম পাইছিলে। গতিকে অডিঅ' ক্লিপটো শুনক, তাৰপিছত আপোনালোকক মই কথাখিনি কৈছোঁ। ৰমেন বৰুৱা যে ঘৰৰ পৰা ওলাই গ'ল তাৰ বাবে, ৰমেন বৰুৱাৰ বেমাৰৰ বাবে ওলাই যোৱা নাছিল, ৰমেন বৰুৱা ওলাই গৈছিল একমাত্ৰ জীয়েকৰ অত্যাচাৰৰ বাবে, সেই কথাটো অসমৰ ৰাইজক কৈছোঁ। ইয়াৰ বাবে কোনোবাই কিবা মোক ক'লে তাত কোনো আপত্তি নাই, ইতিমধ্যে এইবোৰ তথ্য আৰক্ষীৰ হাততো আহি পৰিছে। ৰমেন বৰুৱা ওলাই গ'ল, ৰমেন বৰুৱা ওলাই গৈ কাছাৰীঘাটৰ বজাৰৰ ফালে গৈছিল। আজি ওচৰ চুবুৰীয়াই কয়, প্ৰতিবেশীয়ে কয়, ৰমেন বৰুৱাই কেতিয়াও কাছাৰীঘাটৰ বজাৰৰ পৰা বজাৰ কৰিবলৈ নাযায়, তেওঁ বজাৰ কৰিবলৈ উজান বজাৰ বজাৰলৈ যায়। আজি আমি তথ্য অনুসন্ধান কৰি গম পাইছোঁ, এখন সৰু তামোল পাণৰ দোকান আছিল, তাৰ পৰা ৰমেন বৰুৱাই পুৱাৰ ভাগত আমলখিৰ সৰু পেকেট এটা লৈছিল, সেই আমলখিৰ সৰু পেকেট খাই ওলাই গৈছিল, নদীৰ ফালে আগুৱাই গৈছিল। দোকানীয়ে ভাবিছিল বোধহয় প্ৰস্ৰাৱ কৰিবলৈ বা এইবোৰ কামত গৈছে নেকি বুলি তেওঁলোকে গুৰুত্ব দিয়া নাছিল। ইয়াৰ পিছৰ পৰাই ৰমেন বৰুৱা সন্ধানহীন, আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে, পানীত গৈ তেওঁ জঁপিয়াই দিছিল, ভৰ বাৰিষা ব্ৰহ্মপুত্ৰত তেওঁ হেৰাই যাব পাৰে। কিন্তু ইয়াৰ লগে লগে আন এক তথ্য আমাৰ সন্মুখলৈ আহিছে, ৰমেন বৰুৱাক যিসকলে ভালকৈ জানে তেওঁলোকৰ মাজেৰে বহুতে ক'ব বিচাৰিছে যে ৰমেন বৰুৱা আত্মহত্যা কৰিব পৰা মানুহ নহয়, ৰমেন বৰুৱাই কোনো ক্ষেত্ৰত আত্মহত্যা নকৰে, ৰমেন বৰুৱাই আত্মগোপন কৰিব পাৰে, ৰমেন বৰুৱাই মানসিক অশান্তিত ভুগি জীয়েকৰ কাষৰ পাতৰি ক'ৰবাত লুকাই থাকিব পাৰে। তেনেহ'লে আৰু এটা তথ্য আমি আপোনালোকক সদৰি কৰিব বিচাৰিছোঁ। মহানগৰ আৰক্ষীয়ে সেই তথ্য নতুনকৈ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ৰমেন বৰুৱাৰ পৰিয়ালত এনেকৈ দীৰ্ঘদিন ধৰি সন্ধানহীন হোৱাৰ ইতিহাস আছে। আৰক্ষী সূত্ৰে জানিবলৈ দিয়া মতে ৰমেন বৰুৱাৰ নিজৰ পিতৃয়েও এনেকুৱা এক কাজিয়াত ঘৰুৱা অশান্তিত এদিন ঘৰৰ পৰা সন্ধানহীন হৈছিল, লগে লগে পিতৃৰ সন্ধানত চৌদিশে অভিযান চলোৱা হৈছিল। তেতিয়া অসম আৰক্ষী, আজিৰ দৰে অসম আৰক্ষী স্মাৰ্ট নাছিল, তেতিয়া স্মাৰ্ট মোবাইল ফোন বা মোবাইল ফোনৰ ব্যৱস্থা নাছিল, মোবাইল ট্ৰেক কৰাৰ ব্যৱস্থা নাছিল। ৰমেন বৰুৱাৰ পিতৃও এটা সময়ত ঘৰৰ পৰা হেৰাই গৈছিল। সেই সময়ত পৰিয়ালৰ ফালৰ পৰা ৰমেন বৰুৱাৰ পিতৃৰ বেংক একাউণ্ট, যিটো বেংকত আছে, সেই বেংক কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰা হৈছিল যে বেংকত ইমানখিনি টকা আছে, এই টকাখিনিক লৈ যদি একাউণ্টছটোক লৈ কেতিয়াবা কোনোবাৰ পৰা কোনোবাই যোগাযোগ কৰে যেন আমাক লগে লগে অৱগত কৰক। বহুবহুত দিন পাৰ হৈ গ'ল, 5 বছৰ পাৰ হৈ গৈছিল। 5 বছৰৰ পিছত হঠাৎ এদিন বেংক কৰ্তৃপক্ষই ৰমেন বৰুৱাৰ পৰিয়ালক অৱগত কৰিছিল যে আপোনালোকৰ পিতৃৰ এই একাউণ্টছটোত এতিয়া বিহাৰৰ কাটিহাৰালৈ ট্ৰেঞ্চফাৰ কৰিবলৈ বেংকৰ পৰা অনুৰোধ আহিছে। লগে লগে পৰিয়ালে সন্দেহ প্ৰকাশ কৰে যে কাটিহাৰাত ৰমেন বৰুৱাৰ পিতৃ
আত্মগোপন করেছে নাকি? ইয়ার পিছত পরিয়ালের সদস্য কাটিহারত গৈছিল, ব্যাংকলে গৈছিল, বহু বিচার খোচার অন্তত কাটিহারত উদ্ধার করেছিল রমেন বৰাৰ পিতৃক, আর রমেন বৰাৰ পিতৃক আকৌ লৈ অনা হৈছিল এই ঘরটলৈ। আমি আশা করো সেই ঘটনার যাতে পুনরাবৃত্তি হয়। আমি আশা করো রমেন বৰাই যাতে ব্রহ্মপুত্রর বুকুত যোৱা নাই, রমেন বৰাই কোনোবাত আত্মগোপন করেছে, অশান্তিত আত্মগোপন করেছে। এই ফেসবুক পোস্টর জড়িয়েও রমেন বৰাক যদি কোনোবাই চাইছে, দেখিছে, তেওঁলৈ অনুরোধ জানাইছো, আপনি উভতি আহক, এনেকৈ আত্মগোপন করব নালাগে। আপনি পিতৃ যেটো কাম করেছিল সেইটো করব নালাগে। আর সমগ্র ঘটনার বাবে আপনার কন্যা কাম করতে আপনি দুঃখ পাইছে, হয়তো এইবোৰ কথা আপনাদের লুকাই রাখব বিচাৰিছিল। মোৰ এই পোস্টর পিছত এইবোৰ কথাই আপনাদের পরিয়ালত আঘাত আনিব পাৰে, কিন্তু পরিয়ালের সন্মানত আঘাত অনাটো আমার উদ্দেশ্য নয়। কিন্তু মই যেহেতু এজন পিতৃ, গতিকে সেই কথাটো প্রতিজন পিতৃয়ে জানাটো উচিত যে এনেকুৱা ছোৱালীও থাকিব পাৰে নেকি। গতিকে এনে ধরনের কথা এইভাবে আমি আপনাদের আগত অবগত করলো, পুনৰ আহ্বান জানাইছো। আমি আশা করো রমেন বৰুৱা পুনৰ উভতি আহক, পুনৰ রমেন বৰুৱা দীপেন বৰুৱাক আমি একেলগে লগ পাম। অডিও ক্লিপটো শুনিলে, সেই অডিও ক্লিপটো কেলে শুনালো আপনাদের মই জানাম। কিন্তু এতিয়া মেইন কথাটো হল যে রমেন বৰুৱাৰ সন্ধান আসলে কোনে পালে, কেনেকে গম পালে যে এটা জুপিত লুকাই আছে বলে। এতিয়া আপনাদের আসল কথাটো কম চাও। রমেন বৰুৱাৰ কথাটো যে মই লিখিলো থাম্বনেইলত, যে লিখিলো আপনাদের, যে জানালো যে রমেন বৰুৱাৰ সন্ধান পোৱা গৈছে এটা সৰু জুপুৰি, কারণ রমেন বৰা জিয়াই আছে। হয়, রমেন বৰা জিয়াই আছে। যিধরণে রমেন বৰুৱাৰ দেউতাকে গৈ বিহারত যিধরণে লুকাই আসলে, ঠিক তেনেধরণে আসলতে রমেন বৰায়ও কোবাত এটা ঘরত, হয়তো কোবাত বাহিরলে নগলেও কিন্তু গুৱাহাটীতে কোবাত হয়তো লুকাই থাকিব পাৰে, কারণ ডেড বডি এতিয়ালৈকে উদ্ধার হওয়া নাই। ইমান দিনে ডেড বডি পানীতলত কেতিয়াও নাথাকে, ওলাই গল কিন্তু। এই কথাটো মই আপোনালোকক আগতেও কৈছো। গতিকে রমেন বৰা ভাল ধরনের যদি ওচরে পাজরে যদি ভাল ধরনের যদি সিসিটিভি ক্যামেরা যদি যতে ততে যদি চেক করে গুৱাহাটী টাউনত, গুৱাহাটীর গোটে গুৱাহাটীর যত যত বাস স্থান হোক, যত যত আসলতে যাবা সুবিধা থাকা জায়গাত আসলতে যদি পরীক্ষা করা হয়, হয়তো সেইবিল জায়গা সিসিটিভি ক্যামেরাত বন্দী হবও পারে রমেন বৰুৱাক দৃশ্য। আসলে রমেন বৰুৱা গৈছে নেকি সেইবিল উঠি কোবাত, গতিকে কব নয়। আপনাদের খং উঠিব পারে ভিডিওটো মই এনেকে বনোৱাৰ কাৰণে, কিন্তু আসলে খং উঠিবলগীয়া কথা নহয়। এইটো কারণে বনাইছো, রমেন বৰুৱা জিয়াই আছে মোর বিশ্বাস। আপনাদের কিভাবে নজানো রমেন বৰুৱা জিয়াই আছে, কারণ রমেন বৰুৱাই এইবিল আসলে নিজে কম বলে কৈছে, কোবাত লুকায় খেল চাইছে ঘরের মানুষে কি কয়, মানে কোবাত যদি নাইকিয়া হয়ে যাও, মানে যদি হঠাৎ নোহা হয়ে যাও, ঘরের মানুষে কিভাবে, ওসর চুবুরিয়ে কিভাবে, বা সরকারখানে কিভাবে বিষয়ে, গতি এনে বহু ধরনের হয়তো প্রশ্ন লোক হয়তো কোবাত আত্মগোপন করে আছে, সেইভাবে ভিডিওটি বনাইছো মানে। গতি ভিডিওটি ইমানই আসে, উদ্ধার হোক, সুস্থ হয়ে রমেন বৰুৱা ডাঙরিয়া ঘরে উভতি আহক, আমি তাকে কামনা করছো। সকলবাসী রাইজে প্রার্থনা করেছে যে সুস্থ হয়ে ঘরে উভতি আহে, আমারবাসী রাইজক যাতে সারপ্রাইজ দিয়ে আসলে। গতি বৃদ্ধ বয়সত আসলে বহুত কি কম, মানুষবিল সৌ লোক নিচিনা হয়ে যায়, গতি হয়তো ভেঙে দিয়া কিছু কামও করবেন যেহেতু বয়সত, গতি সাগে করেছে মো মনে কয়। গতি রমেন বৰুৱা সুস্থ হয়ে উভতি আহক তাকে প্রার্থনা করছো, পুনের জানাইছো ভগবানের প্রার্থনা করছো। গতি ভিডিওটা ইমানে আসে, কেনকা বেলা নজানো, আজিলৈ আহিছো, বাই বাই।